হিমাদ্ৰী দাসৰ কবিতা তেওঁ মোৰ কাষলৈ আহিছিল। পাঠ নৱডেকা। তেওঁ মোৰ কাষলৈ আহিছিল। বেলিটি জিৰাইছিল অস্তাচলৰ বুকুত। নৈখনে কঢ়িয়াইছিল বেলিটিৰ জঠৰতা। সন্ধ্যাই গ্ৰাস কৰিছিল দিনটোৰ উল্লাসিত উন্মাদনা। নিশাটো গভীৰ হৈ পৰিছিল। তেওঁ মোৰ কাষলৈ আহিছিল এটি মিঠা সপোনৰ চানেকিৰে। সাতৰঙী সপোনৰ অধিকাৰী হৈ শুকুলা ঘোঁৰা চেকুৰাই। চন পৰা হৃদয়ৰ গহ্বৰত অংকুৰিত কৰিছিল ভাল পোৱাৰ অলেখ কঠীয়া। সময়বোৰ স্থবিৰ হৈছিল, বতাহে গাইছিল মিলনৰ গান। উশাহবোৰ ঘন হৈ ছুটি হৈছিল, বুকুৰ ধপধপনি কঁপাই তুলিছিল চাৰিবেৰ জিলিৰ চিঞৰ শব্দহীন। মোৰ স্বপ্ন পিয়াসী দুনয়নত তেওঁৰ স্বপ্নৰ মধুৰ পৰশ। সেই নিশা তেওঁ মোৰ কাষলৈ আহিছিল। দুহাতত আঁকিছিল প্ৰেমৰ এখনি প্ৰতিচ্ছবি। দুহাতত আঁকিছিল প্ৰেমৰ এখনি প্ৰতিচ্ছবি। তেওঁ মোৰ কাষলৈ আহিছিল।